নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আজি এই ভিডিঅ'টোত আহকচোন জানো হাঁচিৰ ফলাফলসমূহৰ বিষয়ে। যদি যাত্ৰাৰ সময়ত উত্তৰ ফালে হাঁচি মাৰে তেতিয়া সন্মান লাভ কৰে। আকৌ কোনো ভাল কামলৈ যোৱাৰ আগতে যদি হাঁচি মাৰে তেতিয়া সেয়া শুভ বুলি ধৰা হয়। যদি পশ্চিম ফালে হাঁচি মাৰে তেতিয়া মিঠাই ভোজন কৰিব পাৰে। যদি ঈশান কোণত হাঁচি মাৰে তেতিয়া সকলো ইচ্ছা সিদ্ধি হয়। যদি বায়ু কোণত হাঁচি মাৰে হেৰুৱা সম্পদ পোৱা যায়। যদি নৈಋত কোণত হাঁচি মাৰে উচ্চ পদ লাভ কৰা হয়। ইয়াৰ বাহিৰে আন দিশত হাঁচি মাৰিলে অমংগল বুলি ধৰা হয়। অৱশ্যে অসুস্থ অৱস্থাত যদি হাঁচি মাৰে সেয়া বেলেগ কথা। আকৌ যদি কোনো ভাল কামলৈ যোৱাৰ আগতে যদি নিজে হাঁচি মাৰে তেনেহ'লে ফল শুভ হয়।